হেল্ল' কথা এটা শুনা না কোৱা না মোক কিমান ভাল পোৱা তুমি বহুত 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 বেছি ভাল পাওঁ তোমাক তেন্তে তুমি মোৰ লগত ইমান কিয় কাজিয়া লাগি থাকা ভাল লাগে হ'ব যোৱা মই তোমাৰ লগত কথাই নাপাতোঁ তুমিহে খং উঠাই থাকা মোক আচ্ছা বাবা আজিৰ পৰা খং নুঠাওঁ হ'বনে অ'কে আই লাভ ইউ কোৱা নাই এবাৰ আই লাভ ইউ বুজো তুমি জানানে তুমি আই লাভ ইউ ক'লে বৰ ভাল লাগে ঠাট্টা কৰিছা তুমি মোক আই কৰাও পাগলু বিচাৰো তোমাক হ'বানে তুমি মোক